গোলাঘাট জিলাৰ অন্তৰ্গত 37 নং ৰাষ্ট্ৰীয় পথৰ পৰা কমাৰগাঁও হৈ এয়া বুধবাৰী পথ। আমি মহুৰা মৌজাৰ সত্ৰৰ ইতিহাস সমৃদ্ধ বুধবাৰী গাঁৱলৈ গৈ আছো। এইখন গাঁও বুকুৰ আপোন, ইয়াতে দেখো নতুন সপোন, কোনে জুমি চাই জুৰি দাপোন, ফুলৰ পাতৰ সাজোন কাজোন, এই গাঁও আপোন আপোন, এই গাঁও নিচেই আপোন। গলি বাহাত বগলি নাচিছে, আগলি বাহাত বগলি নাচিছে, আল ফুলে কৈ কহু আলিছে, মুখে মুখে হাঁহি দেখোন, মুখে মুখে হাঁহি দেখোন, ফুলৰ পাতৰ সাজোন কাজোন, এই গাঁও আপোন আপোন, এই গাঁও নিচেই আপোন। আগলি বাহাত বগলি নাচিছে, আগলি বাহাত বগলি। 1 কিলোমিটাৰ আহি গাঁওখনৰ দক্ষিণ প্ৰান্তত এচাম দূৰদৰ্শী ব্যক্তিৰ আশাসুধীয়া প্ৰচেষ্টাত গঢ় লৈ উঠিছিল বুধবাৰী উচ্চ বুনিয়াদী বালিকা বিদ্যালয়। সৰু বৰ নাই ই গাঁৱত সমূলি, সৰু বৰ নাই ই গাঁৱত সমূলি, উলাহত উদুলি উদুলি, চেনেহৰ এই বান্ধন, চেনেহৰ এই বান্ধন, ফুলৰ পাতৰ কাজন কাজন, এই গাঁও আপোন আপোন। আহিনৰ সেউজীয়া মেটমৰা ধাননিয়ে গাঁওখনৰ অৰ্থনৈতিক উন্নতিৰ মেৰুদণ্ড স্বৰূপ। পকীপত্ৰীৰ পূব দিশত এয়া বুধবাৰী পথাৰ আৰু পশ্চিম দিশত কৰয়নী পথাৰ। আমি আহি আছোঁ 2002 চনত প্ৰধানমন্ত্ৰীৰ গ্ৰাম্য চড়ক যোজনা আঁচনিৰ অধীনত নিৰ্মাণ কৰা এটি সুন্দৰ পকীপথে। ১৯০৫ চনত মিচিমিয়াটিৰ পৰা অহা এচাম সমাজপ্ৰেমী ব্যক্তিৰ প্ৰচেষ্টাত গঢ় লৈ উঠিছিল এয়া বুধবাৰী নামঘৰ। শতবৰ্ষৰ উদুলি মুদুলিতে নামঘৰটি গাঁওখনৰ মূল অনুষ্ঠান হিচাপে অংশীদাৰ হৈ আহিছে। 1961 চনত পঞ্জীয়নভুক্ত সাংস্কৃতিক মূল ভেটি পদ্মকমল স্বৰূপে ইয়া বুধবাৰী শংকৰ নাট্য মন্দিৰ। 29টি শৰতৰ ৰাস পূৰ্ণিমাত ৰাস উৎসৱ পালনৰ লগতে নাটক সমাৰোহ, সাংস্কৃতিক অনুষ্ঠান, ৰাভা দিৱস, শিল্পী দিৱস আদিয়ে ৰাইজৰ মনলৈ কঢ়িয়াই আনিছে সাংস্কৃতিক সুলভ মন। 2006 চনৰ আজি 17 জানুৱাৰী সমগ্ৰ অসমৰ লগতে বুধবাৰী শংকৰ নাট্য সংঘই বিস্তৃত কাৰ্যসূচী উদযাপন কৰিছে শিল্পী দিৱস। অসহযোগ আন্দোলনক আন্দোলনে তোলপাৰ লগাই তেখেতে ছাত্ৰ অৱস্থাত সেই সময়তেই
আন্দোলনত জঁপিয়াই পৰিছিল। ইয়াৰ পিছতে তেখেতে কলিকতাত আইএলৈকে আই দ্বিতীয় বাৰ্ষিকলৈকে পঢ়ি পৰীক্ষা নিদিয়াকৈ প্ৰকাশ চন্দ্ৰ কুমাৰ আগৰৱালাৰ ছাত্ৰশালত সহযোগ কৰি বিশেষকৈ জোনাকী আলোচনী প্ৰকাশনত যথেষ্ট অৰিহণা যোগাইছিল। সেই সময়তে স্বাধীনতা আন্দোলনত মহাত্মা গান্ধীয়ে আদৰ্শত আলোকিত হৈ তেখেতে দেশৰ বিপ্লৱী ৰচনা কৰি জনসাধাৰণক স্বাধীনতা আন্দোলনৰ প্ৰতি সজাগ কৰি তুলিছিল আৰু তেখেতে কেইবাবাৰো কাৰাবাস খাটিবলৈ বুধবাৰী শংকৰ নাট্য সংঘৰ উপদেষ্টা মণ্ডলী চৰ্দাৰ বুধবাৰী গাঁৱৰ বয়োজ্যেষ্ঠসকল, চৰ্দাৰ আইসকল আৰু মমৰ মইনামণিসকল, আমি শিল্পী দিৱসৰ আজি দ্বিতীয় কাৰ্যসূচীত উপনীত হৈছোঁ। আমি দ্বিতীয় কাৰ্যসূচী স্মৃতিতৰ্পণৰ বাবে তৰ্প হিচাপে শ্ৰীযুত ইন্দ্ৰেশ্বৰ বৰুৱাদেৱক আমি নিমন্ত্ৰণ কৰি আনিছোঁ। তেখেত আমাৰ মাজত উপস্থিত আছে, আমি তেখেতক এই কাৰ্যসূচী ভাগ সমাপন কৰিবলৈ অনুৰোধ জনাইছোঁ। মাননীয় বুধবাৰী নাট্য সংঘৰ সভাপতি মহোদয়, উপদেষ্টা মণ্ডলী, উপস্থিত সমবেত আইসকল, আজি বুধবাৰী নাট্য সংঘই শিল্পী দিৱস উদযাপন কৰি দ্বিতীয় কাৰ্যসূচী স্মৃতিতৰ্পণৰ ব্যৱস্থা কৰিছে। সেই সম্পৰ্কত মই এটা কথা ক'ব বিচাৰিছোঁ। আচলতে এই দিৱসটি মই জ্যোতি দিৱস হিচাপে ভবা নাই, ইয়াক আচলতে শিল্পী দিৱস হিচাপে ভাবিছোঁ। আৰু শিল্পী দিৱস হিচাপেই চৰকাৰে ঘোষণা আছে। মাত্ৰ এই শিল্পীজনৰ মৃত্যুটোকে শিল্পী দিৱস হিচাপে ঘোষণা কৰা হৈছে। যেনেধৰণে জৱাহৰলাল নেহৰুৰ জন্ম দিৱসত শিশু দিৱস পালন কৰা হয়, ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্ম দিৱসত শিক্ষক দিৱস পালন কৰা হয়, তেনেকৈ এই মহান শিল্পীজনাৰ মৃত্যুতিথিত শিল্পীসকলক স্মৰণ কৰাৰ এটা ব্যৱস্থা কৰা হৈছে। আজি আমি এই মহান শিল্পীজনাৰ জৰিয়তে আমাৰ দেশৰ ৰাজ্যৰ বা আমাৰ গাঁৱে যিসকল শিল্পী প্ৰয়াত হৈছে সেই শিল্পীসকলৰ স্মৰণৰ উদ্দেশ্যে এই দিৱসটি উদযাপিত কৰা হৈছে।
নেতাসহ তিনিটাগৰাকী নেতাসমূহ পাছ কৰিছে। হায়াৰ ছেকেণ্ডেৰীত আমাৰ কমাৰ কলেজৰ পৰা ডিব্ৰুগড় ইউনিভাৰ্চিটিত তেওঁ ষ্টেণ্ড কৰিছে আৰু ডিগ্ৰীটো তেওঁ শিক্ষাৰ্থীয়ে পাছ কৰি মাষ্টাৰ ডিগ্ৰী তেওঁ ইকনমিক্সত ফাৰ্ষ্ট ক্লাছ তেওঁ মাষ্টাৰ ডিগ্ৰী লৈছে আৰু শেহতীয়াকৈ তেখেতৰ শেষ ৰিজাল্ট হ'ল বি এড। এই বি এডতো তেওঁ ষষ্ঠ ফাৰ্ষ্ট ক্লাছ ষষ্ঠ স্থান লাভ কৰি আমাৰ গাঁৱলৈ তথা এই অঞ্চলটোলৈ সুখ্যাতি অৰ্জন কৰিছে। গতিকে তেওঁ আমি আজি এই সম্বোধনৰ অনুষ্ঠানতে আমি এখন মানপত্ৰ দি এই সম্বোধন তেওঁ আমি সম্বৰ্ধনা যাব বিচাৰিছোঁ। শ্ৰী শ্ৰী মহাপুৰুষ শংকৰগুৰুৰ আৰ্হিয়ে বুধবাৰী নামঘৰৰ মজিয়াত এয়া ভক্তপান বৈষ্ণৱসকলৰ কণ্ঠত ভক্তিৰসৰ নিজৰা বৈছে।
গুৰুজনাৰ এক অভিনৱ সৃষ্টি। বুধবাৰী গাঁৱৰ ৰাইজেও কৃষ্টিভাগক অতি সযতনে পালন কৰি আহিছে। গাঁওখনৰ দক্ষিণ আৰু পশ্চিম দিশত গুৰুজনাৰ আৰ্হিতে নিৰ্মাণ কৰা অন্য দুটি নামঘৰ। বোধ কৰোঁ দূৰত্বৰ প্ৰতি লক্ষ্য ৰাখিয়ে এছাম ধৰ্মপ্ৰাণ ব্যক্তিয়ে এই চালুকীয় অনুষ্ঠান দুটিৰ জন্ম দিছিল। Hey!
যেন তিনিওটি নামঘৰ ভাতৃত্বৰ এনাজৰিয়ে চিৰযুগমীয়া। শিক্ষাৰ সিংহদ্বাৰ বুধবাৰী শংকৰ পুস্তকালয় 1957 চনত এচাম দূৰদৰ্শী ব্যক্তিৰ প্ৰচেষ্টাত গঢ় লৈ উঠিছিল এই শিক্ষা অনুষ্ঠানটি। চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত এই পুথিভঁৰালটিয়ে গোলাঘাট জিলাৰ প্ৰথম শ্ৰেণী গ্ৰাম্য পুথিভঁৰাল হিচাপে গৌৰৱ অৰ্জন কৰি কমাগাঁৱলৈ সুনাম কঢ়িয়াইছে। ১৯৪৯ চনত স্থাপিত হোৱা পুষ্পমুকুল বিকশিত এয়া বুধবাৰী বুনিয়াদী প্ৰাথমিক বিদ্যালয়। লগতে এয়া অংগনবাদী বিদ্যালয়। গাঁওখনৰ শিশুসকলে এই দুটা শিক্ষা অনুষ্ঠানৰ যোগেদি অংকুৰৰ পৰা পূৰ্ণতালৈ গতি কৰিছে। মহিলাসকলক বিদ্যালয়ৰ শিক্ষাৰ উপৰিও কলা সংস্কৃতি তথা নিয়ম শৃংখলাৰে গঢ়াৰ অন্য এটি অনুষ্ঠান বুধবাৰে শংকৰ মইনা পাৰিজাত। বহুকেইজন মহিলাই এই অনুষ্ঠানৰ যোগেদি জিলা তথা ৰাজ্যিক পৰ্যায়ত সুনাম অৰ্জন কৰি আহিছে।
কৰ্মব্যস্ত হ'বলৈ হয়তো বহুতৰে মনত হেঁপাহ আছে। সেইবাবে 1980 চনত স্থাপন হৈছিল বুধবাৰী কনকলতা মহিলা সমিতি। বৰ্তমান চৰকাৰী অনুদানেৰে এটি স্থায়ী ভৱন নিৰ্মাণ হৈ উঠিছে। 1992 চনত জনস্বাস্থ্যকাৰী বিভাগে বুধবাৰী বচাপথাৰ পানী যোগান আঁচনি স্থাপন কৰে, যাৰ দ্বাৰা আজি 2খন গাঁও উপকৃত। মাহে 50 টকাকৈ মানে এদিন ফিজ ধৰি দিয়া হৈছে আৰু কানেকশ্যনটো 1000 টকাত হেৰি হৈছে। এইটো আমাৰ 1991 চনৰ 5 ছেপ্টেম্বৰৰ পৰা চালু হৈছে। আচ্ছা, আমাৰ এই আঁচনিটো চলোৱাত চৰকাৰৰ পৰা যিখিনি সা সুবিধা পাব লাগে সেইখিনি বাৰু সময়মতে পাই থকা হৈছেনে? গাঁওখনৰ অভাৱ অভিযোগ দূৰ কৰাৰ উদ্দেশ্যে গাঁৱৰ বয়োজ্যেষ্ঠ এচাম ব্যক্তিয়ে দূৰদৰ্শী চিন্তাৰে 1960 চনত জন্ম দিছিল বুধবাৰী অনাতন সাহায্য পুঁজি। চৰকাৰে সুলভ মূল্যত ৰাইজলৈ আগবঢ়োৱা অনুষ্ঠান মহুৰা সমবায় সমিতি এই বুধবাৰী গাঁৱতে অৱস্থিত। সমবায় সমিতিৰ যোগেদি সমগ্ৰ মহুৰা মৌজাৰ ৰাইজে সুলভ মূল্যতে প্ৰয়োজনীয় সামগ্ৰী লাভ কৰি আহিছে। বিশ্বৰ দৰবাৰত মাদাৰ টেৰেছা মানৱ সেৱাৰ বাবেই সোণালী আখৰে লিখা এটি নাম। বুধবাৰী ৰাইজেও মানৱ সেৱা আগবঢ়াবলৈ জন্ম দিছিল বৈষ্ণৱী স্বাস্থ্য সেৱা। এই অনুষ্ঠানটিৰ বিষয়বীয়াসকলক লগ পাইছিলোঁ আৰু কিছু কথা বুজ লৈছিলোঁ। চলা আছে আৰু সেই অনুষ্ঠানৰ আপুনি সম্পাদক নমস্কাৰ। এই বৈষ্ণৱী স্বাস্থ্য সেৱা কেন্দ্ৰটো যে আপোনালোকে চিন্তা কৰি এইটো অনুষ্ঠানটো পাতিলে, এই অনুষ্ঠানটো কেতিয়া আৰম্ভ হৈছে? আমি 1991 চনৰ নৱেম্বৰ মাহতে আৰম্ভ কৰিছিলোঁ আৰু 1992 চনত আমি চৰকাৰী পঞ্জীয়নভুক্ত হ'লোঁ। আৰু আমি তেতিয়াৰ পৰা আমাৰ আঁচনিবিলাক হ'ল কি, আমি দুখীয়া ৰোগীসকলক আৰ্থিকভাৱে হওক বা কায়িকভাৱে হওক আমি তেওঁলোকক সহায় কৰাত অলপ একগোট হৈ আগবাঢ়ি যাব লাগিব। কাৰণ আমাৰ গাঁওবিলাকত দেখা যায় যে একোজনহঁত দুখীয়া মানুহ ৰোগত পৰিলে তেওঁ চিকিৎসাৰ কাৰণে কোনো টকা পইচাৰ কাৰণে দিগদাৰ হয়। সেইকাৰণে আমি তেওঁলোকক টকা পইচাৰ সুবিধা দিছোঁ আৰু আমি আমাৰ আঁচনি আছে, সংবিধান আছে, সংবিধানমতে আমি তেওঁলোকক আৰ্থিক সাহাৰ্য দিব পাৰোঁ। আৰু কোনো চাকৰিয়ালো যদি এক্সিডেণ্ট হয় তেওঁলোককো আমি লোন হিচাপে পইচা দিয়াৰ আমাৰ আছে। আৰু ভৱিষ্যতে আমি আচলতে এখন হস্পিটেল খোলাৰে আমি হিন্দু মিছনেৰী হস্পিটেল। ব্যস্ততাপূৰ্ণ জীৱনৰ এক অবিচ্ছেদ্য অংগ হ'ল ক্ৰীড়া। খেলৰ মাজেদিয়ে বহুজনে নিজকে চিনাকি দিয়াৰ লগতে দেশৰ তথা নিজৰ নাম উজ্জ্বল কৰিবলৈ সক্ষম হৈছে। সেইদৰে বুধবাৰী গাঁৱৰ কেইজনমান খেলুৱৈক আমি এইদৰে লগ পাইছিলোঁ। নিজৰ শৰীৰটোৰ সুঠাম সুস্বাস্থ্যৱান কৰি ৰাখিবলৈ সকলোৰে মন যায়। বুধবাৰী গাঁৱৰ যুৱকসকলে এই চৰ্চাৰ কুটি কৰা নাই। নিবনুৱা সমস্যা দেশখনৰ বাবে যেনেকৈ এটি চলন্ত সমস্যা, বুধবাৰী গাঁওখনো ইয়াৰ পৰা ৰেহাই পোৱা নাই। গাঁওখনৰ ভালেসংখ্যক শিক্ষিত যুৱক যুৱতীয়ে এই সমস্যাৰ সন্মুখীন হৈছে। আমি সদায় পৰিস্থিতিৰ দাস, সেয়েহে এইসকল যুৱক যুৱতীয়ে স্বনিযোজন ব্যৱস্থাৰে সমস্যাৰ জালফালি সমাধানলৈ আগুৱাই আহিছে। এয়া বিজ্ঞানসন্মতভাৱে জাৰ্চি গাই পুহি আত্মনিয়োগ হোৱাৰ গাঁৱৰে কেইজনমান যুৱক। বজালি দুপরিয়া গরকিয়া হে রো গরকিয়া ইখুর বজালি ইখুর বজালি দুপরিয়া
পৰি যায় গৰখীয়া কিশোৰ বজালি কিশোৰ বজালি আহতৰ পাততে লাগিছে সুৰ বতাহ বুলিছে দূৰ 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 গাড়ী অটোরিক্সাৰ যোগেদি আত্মনিয়োগ হৈ লাভবান হোৱা গাঁওখনৰ কেইজন যুৱকক লগ কৰোঁ আহকচোন। নমস্কাৰ, আপোনাৰ নামটো ক'ব নেকি? মোৰ নাম শ্ৰী তিলক হাজৰিকা। তিলক হাজৰিকা নহয়, আপোনাৰ ঘৰ ইয়াতে নহয়? আচ্ছা, আপুনি স্বনিয়োজনৰ যোগেদি আপুনি নিজৰ পৰিয়ালক মানে ব্যৱসায় ভিত্তিত এই অটোখনে আপুনি চলাই আছে নহয়? আপোনাৰ নামটো ক'ব নেকি? মোৰ নাম ৰমেন শইকীয়া। ৰমেন শইকীয়া নহয়, আপোনাৰ এই গাড়ী কেতিয়া পোৱা হ'ল? এইটো আপুনি 2001 আছে। এনেই আপুনি ভাৰতবৰ্ষত কিমান জেগা ঘূৰিছে বাৰু? মই দিল্লী গৈছোঁ, ইউপি গৈছোঁ, নেপাল গৈছোঁ, ভূটান গৈছোঁ, তাৰপৰা এইফালে বাংলাদেশ ঢাকা গৈছোঁ। কণ্ট্ৰল দোকান আছেনে? তাৰমানে সুলভ মূল্যৰ দোকান? আচ্ছা, আপোনাৰ সুলভ মূল্যৰ দোকানত আপুনি মানে কিমান এলেকা হেৰি কৰে? হেৰি কৰে না চলে অঁ তাতে আপোনাৰ কেৰাচিন তেল চাউল আৰু চেনিটো কেতিয়াবা মাজে মাজে আহে সেইকেইটা গৈছে। আপোনাৰ সুলভ মূল্যৰ মানে ক'ৰ পৰা আনে আপোনাৰ সেই কাৰ্যালয়? বোকাখাটৰ পৰাও দিয়ে আৰু আমাৰ ইয়াত এখন সমবায় সমিতি আছে, আছে সমবায় সমিতি নামে, সেই সমবায় সমিতিলৈ গৈছে। নমস্কাৰ, আপোনাৰ নামটো ক'ব নেকি? মোৰ নাম ললিত বৰুৱা। ললিত বৰুৱা নহয়, আচ্ছা আপুনি গুৱাহাটীত বহুত দিন আছিলে নহয়? হয়। আপুনি গুৱাহাটীৰ পৰা ইয়ালৈ আহিলে, ইয়াত আপুনি অটো কেতিয়াৰ পৰা আপুনি কেইবছৰ হ'ল বাৰু চলোৱা? অটো প্ৰায় 4 বছৰ হ'ল। 4 বছৰ অটোখন আপোনাৰ নিজৰ অটো নহয়? আচ্ছা, অটোখনে আপুনি কি ব্যৱসায় হিচাপে কৰিছে নহয়? ব্যৱসায় হিচাপে। আচ্ছা, আপোনাৰ কেনেকুৱা হৈছে আপোনাৰ ব্যৱসায়ত? কেনেকুৱা হৈছে? বেয়া নহয়, ভালেই আছে নহয়। ব্যৱসায় ভিত্তিত? আচ্ছা, এই আপুনি ট্ৰেক্টৰ আপুনি নিজৰ ধৰক পইচা পাতি নিজৰ পৰা দি পেলাই এনেহে কৰিছে? হিৰণ্য বৰুৱা, আপোনাৰ ঘৰ ইয়াতে নহয়? বুধবাৰীতে নহয়। আচ্ছা, আপোনাৰ গাড়ী লোৱা কিমান দিন হ'ল? গাড়ী মানে মই গাড়ী ব্যৱসায় কৰা এতিয়া প্ৰায় 6 বছৰ হ'ল। প্ৰথমতে মই 96তে BC পাছ কৰাৰ পিছতে এটা বেংকৰ লোন লওঁ। তেতিয়া বেংকৰ লোন লৈ এখন ফুল পাঞ্জাব গাড়ী ট্ৰাক কিনো। সেই গাড়ীখন কিনোতে হৈছে মোক মা দেউতাই সম্পূৰ্ণ সহায় কৰিছে। তাৰপিছতে মই সেই গাড়ীখন কিনি সেই গাড়ীখনৰ ধাৰ চাৰ মৰাৰ পিছতে এই গাড়ীখন কিনিলোঁ। তাৰপিছত এতিয়া ৰিফাইনেৰীত এখন এম্বুলেঞ্চ গাড়ী দি থোৱা আছে, এই 3খন গাড়ী লৈ পেলাই ব্যৱসায় কৰি আছে। আপোনাৰ এতিয়া 3খনমান গাড়ী চলি আছে নহয়? অনন্ত শইকীয়া নহয়। আচ্ছা, আপুনি মানে গাড়ী এই গাড়ী আপুনি ব্যৱসায় ব্যৱসায় ভিত্তিত নে ব্যক্তিগত? নহয় নহয়, ব্যৱসায় ভিত্তিত। খেতি বাতি কৰিছিলে নহয়, কিবা ব্যৱস্থা কৰে তেনেকুৱা আপোনালোকে যোগাযোগ কৰিছে নাই? কিন্তু আমি এতিয়ালৈকে 10,000 টকা যি ফাৰ্ষ্ট টাইম গেডিং দিয়ে সেই গেডিংটোৱে এতিয়ালৈকে অহা নাই। সেইকাৰণে আমি এতিয়া আকৌ বৰ্তমান কালি যোৱাকালি আমি তাৰ কাৰণে ব্লকলৈ গৈ আমি যোগাযোগ কৰিছোঁ। কি কৈছে মানে তেখেতসকলে কৈছে খুব ভাল পাইছে বোকাখাট ব্লকৰ এইখনে আমাৰ গোটৰ প্ৰথম গাড়ী বোকাখাট ব্লকত কৈছে যে আপোনালোকে ভাল কৰিছে উঠা আৰু হেৰি কৰক পাৰিলে আৰু এখন গাড়ী লৈ যাওক। দোকান ব্যৱসায়ৰ যোগেদি আত্মনিয়োগ হোৱা গাঁওখনৰ কেইজনমান যুৱকক আমি লগ পাইছিলোঁ এনেদৰে। ৰমেন ভূঞা নহয়, আপুনি ইয়াত দোকান ব্যৱসায় কৰে? আপোনাৰ দোকান খোলা কিমান দিন হ'ল?
মিল ব্যবসায় কৰিছে, আপোনাৰ কিবা লাভৱান হৈছে নাই? এইটো লাভৱান ঘৰখন চলিছে, আৰু দুখন পাছবুক চলাইছো, দুটা এলআইচি, বছৰেকত 6,000 টকা দিব লাগে, চলি আছো ন। কিমান দিন হল দোকান খোলা? 10 বছৰ হৈ গল। হয় নেকি? আপুনি এনেই মানে চাকৰি কিবা চিন্তা কৰিছিল? চাকৰি কৰিছিলো, চাকৰি নোপোৱাৰ কাৰণে দোকান। ঠিকে আছে, আপোনাৰ এতিয়া কেনেকুৱা লাভৱান হৈছে নে? লাভৱান হৈছো আৰু। ব্ৰইলাৰ ফাৰ্ম আৰু মমবাতি কাৰখানাৰ যোগেদি আত্মনিয়োগ হোৱা ৰঞ্জন ভূঞাক এইদৰে আমি লগ পাইছিলো। মানে এইবিলাক আপুনি হেৰি পোৱালি আনে নে কি? অঁ, পোৱালি আনো, এইটো এদিনীয়া পোৱালি থাকে, আৰু এদিনীয়া পোৱালিটো তাৰপৰা আহোঁতে ইয়াত মানে 24 ঘণ্টা বা 72 ঘণ্টাৰ ভিতৰত পায়হি, তাৰপিছতে দানা দি প্ৰায় এমাহমানৰ ভিতৰত আৰু 1200-1300 এনেকুৱা হয়, প্ৰায় 1.5 কেজিলৈকেও হয়। আপুনি কিমান দিনলৈকে ইয়াত মানে ৰাখে? মই নহয়, দানা অনুযায়ী কেতিয়াবা আমি দানা যদি যথেষ্ট ভেলু হৈছে তেতিয়া আমি 3-4 কেজি 5 কেজিলৈকে ৰাখোঁ। আচ্ছা, ইয়াৰ উপৰিও আপুনি অন্য কিবা মানে আত্মনিৰ্ভৰশীল হ'ব পৰা কিবা অন্য কিবা হেৰি কৰিছে নেকি? আৰু এটা মোৰ কেণ্ডেল ইউনিট এটা আছে। অঁ, সেইটো ক'ত আছে? সেইটো মোৰ ঘৰত। কুটিৰ শিল্পই অসমৰ উচ্চ আসন অধিকাৰ কৰি আহিছে। বুধবাৰী গাঁৱত কুটিৰ শিল্প চৰ্চা বহুত পুৰণি। বিশেষকৈ পলহ, জাকৈ, খালৈ, দলা, খৰাহী, কুলা, চালনীৰ বাবে এই শিল্পীসকল অতিকৈ পাকৈত। ইয়াৰ যোগেদি তেওঁলোকে অৰ্থনৈতিক দিশতো লাভৱান হৈছে। পুৰণি দেশত বহুৱা মই ঘৰলৈ মনত পৰে। আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয় বস্তু। আমি যদি শাক পাচলি বাৰীখন
প্ৰণালীবদ্ধভাৱে নিজৰ মাটিৰ দৰাতে পাতি ল'ব পাৰোঁ। ৰান্ধনিয়ে এই বিষয়ে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাথাকে। বুধবাৰী গাঁৱতো এনে এখন প্ৰণালীবদ্ধ পাচলিবাৰী আমি দেখা পাইছিলোঁ। জীৱনৰ দীঘলীয়া পথত খোজ দিবলৈ প্ৰত্যেক ব্যক্তিয়ে ভিন ভিন কাৰিকৰী শিক্ষা আহৰণ অপৰিহাৰ্য। সেইদৰে বুধবাৰী গাঁৱৰ কেইজনমান মিস্ত্ৰী কাইদৰে লগ পাইছিল। আপোনাৰ নামটো ক'ব নেকি? মোৰ নামটো টুপুল গগৈ। টুপুল গগৈ নহয়? আপুনি এটা কামলৈ আহিলে? মই কামলৈ আহিলোঁ। আপুনি কি মানে মিস্ত্ৰী কাম কৰে? মিস্ত্ৰী কাম কৰোঁ। আপোনাৰ মিস্ত্ৰী কাম কৰা কিমান দিন হ'ল? মোৰ মিস্ত্ৰী কাম কৰা আজি প্ৰায় 21 বছৰমান হৈছে। হয় নেকি? আপোনাৰ মানে পৰিয়াল আছে ন? পৰিয়াল আছে। আপুনি মানে এই মিস্ত্ৰী কাম কৰি আপুনি পৰিয়ালটো চলাই আছে? চলাই আছে। নমস্কাৰ। নমস্কাৰ। আপোনাৰ নামটো? মোৰ নাম ভাইগন চাৰিয়া। অঁ ভাইগন, নমস্কাৰ দেই। নমস্কাৰ। অঁ হেৰি, আপুনি এইটো কাম মিস্ত্ৰী কাম কৰে নহয়? হয়। আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিছে? কিন্তু আৰম্ভ মানে মোৰ হ'ল অলপ দিন, আজি 7-8 বছৰমান হ'ল। 7-8 বছৰমান হ'ল নহয়? আচ্ছা, অঁ ঠিকে আছে। আপুনি মানে অলপ আঁতৰলৈও যায় সম্পৰ্ক গৈছোঁ। আপোনাৰ মানে এনেই ঘৰৰ পৰিয়াল কিমান? পৰিয়াল আমাৰ মা দেউতা, দাদা এজন, ভণ্টিক বিয়া দিলোঁ। আইসভা অসমীয়া জাতিৰ এক পৰম্পৰা, এক ধৰ্মীয় অনুষ্ঠান, লগতে লোকমনৰ বিশ্বাস। এই সভাহে আয়াদিৰ ৰোগৰ পৰা মুক্ত কৰিব পাৰি। সেয়েহে কাকতি মিনতিয়ে এই সভা পৰিৱেশন কৰা সৰ্বজন বিদিত। আহকচোন, বুধবাৰী গাঁৱৰ মহিলাসকলে এই আয় সভা পৰম্পৰা কেনেদৰে জীয়াই ৰাখিছে অকণমান চাওঁ। হৰি মোৰ যায় আহিলে, হৰি মোৰ যায়।
অকুমাৰী কন্যাই কুমাৰীত্ব লাভ কৰিলে অসমীয়া সমাজত এখনি সৰু বিয়া প্ৰচলন আছে। ইয়াকে তুলনী বিয়া বুলি কোৱা হয়। আড়ম্বৰ বা অপৰাম্বৰ যিয়ে নহওক, ইয়াৰ নীতি নিয়ম কিন্তু মন কৰিবলগীয়া। বুধবাৰী গাঁৱত প্ৰচলিত তুলনী বিয়াৰ পৰিৱেশ পাই আহিছিলোঁ। বৰবিয়া, বৰসবাহ আদিত পানী তোলা এটি পৰম্পৰা ধৰ্মীয় কৰ্ম। সাধাৰণতে মহিলাসকলৰ দ্বাৰা এই পানী তোলা কাৰ্য সম্পন্ন কৰা হয়। বুধবাৰী গাঁৱতো এই পানী তোলাৰ প্ৰথা পূৰ্বৰ পৰা চলি আহিছে। গাঁওখনৰ মহিলাসকলে এই পানী তোলা প্ৰথাক এনেদৰে পালন কৰি আহিছে। বুধবাৰী শংকৰ নাট্য সংঘই বাৰ্ষিক অনুষ্ঠান হিচাপে পালন কৰি আহিছে শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা।
ব্যস্ত জীৱনতো মানুহৰ জীৱনলৈ এনে এটি যুগ আহে যিয়ে নিজৰ প্ৰতিভা বিকাশ কৰিব পাৰে। তাৰ বাবে বুধবাৰী শংকৰ নাট্য সংঘই আগবঢ়াই আহিছে বিশেষ সহযোগিতা। তেনে সাংস্কৃতিক অনুষ্ঠানৰ যোগেদি গীত নৃত্যৰে পাই আহিছোঁ গাঁৱৰ শিল্পীসকলক। Oh,
গা ধানি ধাপ মা গা মা রে পা মা গা